এইবার লক্ষিমপুরত নকল সোণ বা নকল টকা নহয়, এইবার উলাইছে নকল দালি। হয়, লক্ষিমপুর জেলার ঠাকুরবাড়ি রোডর শ্রীরাম স্টোর উলাইছে প্লাস্টিকর দাইল। মঙ্গলবারে সন্ধিয়া UP25ET4728 নম্বরের এখন বাহনেরে উত্তর প্রদেশের পর আনিছিল দাইলখিনি। কেজনমান যুবকে জানিবলে দিয়ে যে ইয়াত প্লাস্টিকর দাইল আছে। সোধা বোঝা করে গম পা গল যে লক্ষিমপুর ঠাকুরবাড়ি শ্রীরাম স্টোরের পর অনা বলে। এটা কথা হল এই সমূহ ব্যবসায়িক নাকি লগাব পারিবনে সরকারে। স্বাস্থ্যর প্রতি ভাবুকির সৃষ্টি করা খাদ্যক লো সংকটত পড়েছে এটা লক্ষিমপুরের জনতা। মানে মোর লগৰ এটা কাম এটা কৰিবলৈ গৈছিলে চান্দিলাল টিপুৰ মুখে মুখে, তাৰপৰা মানে মোৰ বাইকখন পাৰ্কিং কৰি থৈ দিছোঁ। গাড়ীখন আহিলে মই বোলো মাজাল তই গাড়ীখন চাগে যাচোন, তেতিয়া গাড়ীখন চাবলৈ গৈছোঁ, মানে বাইকখন চাবলৈ গৈছোঁ, বাইকখন ওচৰ ৰখাই দিছে, চাইছোঁ দালিবিলাক পৰি আছে, মই বোলো চাইছোঁ প্লাষ্টিক, এই দালিখন জুপি চাইছোঁ, তাৰপৰা দেখিছোঁ প্লাষ্টিক দালি, ড্ৰাইভাৰটো মাৰিছোঁ, নাই ড্ৰাইভাৰটো কৈছে এইটো মানে আমাৰ ইউপি পৰা আহিছে মাল, মই বোলো মালিক কোন, কৈছে ঠাকুৰ পৰা আনো, মই বোলো মালিকৰ নম্বৰ দিছে, মালিকৰ নম্বৰ দিছে, ফোন মাৰিছোঁ, এওঁ এখন ৰিচিভ কৰিছে, ৰিচিভ কৰিছে, কথা নাই পতা, মোৰ লগত কাটি দিছে, তাৰপৰা ইউপি নম্বৰ দিছে, ইউপি লগত কথা পাতিছোঁ, মালিকা হেই আমাৰ আগে আদমি হে দালি আমুক তামুক এনেকৈ কিবা কিবি হিন্দীত কৈছে, এতিয়া মই মানে এতিয়া মোৰ মোবাইলটো চুইচ অফ হৈ গ'ল, মই ভিডিঅ' কৰিব নালাগে, ফটো মাৰি গাড়ী নম্বৰ চম্বৰ সম্পূৰ্ণ উঠি দিছোঁ। আচ্ছা কোন দোকান কোন কোন এটা আপোনাৰ আমাৰ হেৰি চৰাইমূৰা ডিপু ফ্ৰণ্টত কোন দোকানৰ মাল বুলি কৈছিলে আপোনাৰ? এইটো কৈছে ইউপি আহিছে, ইউপি পৰা আহিছে মালটো ঠাকুৰ ৰোডত আমি আনলোড কৰিছোঁ, স্বাস্থ্যৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰা খাদ্যক লৈ সংকটত পৰিছে এতিয়া লক্ষিমপুৰৰ জনতা। লক্ষিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।